এটা কথা মন করিবসুন, নগাঁওর আমনি বা জখলাবন্ধার দোকানীক একো কথাই ভালকৈ সুধিব নোৱাৰি। অলপতে বিৰক্ত হৈ পৰা দোকানীয়ে ক্ৰেতাক ৰুক্ষ আচৰণ কৰে। নৈশবাসত যাত্ৰাৰ সময়ত বস্তু কিনিলেও আমনি বা জখলাবন্ধাৰ দোকানীৰ পৰা আপুনি ভাল আচৰণ নাপায়। কিন্তু তাৰো কাৰণ আছে। চিকিৎসকৰ মতে সদায় নিশা টোপনি ক্ষতি কৰাৰ ফলত তেওঁলোক মনোৰোগত আক্ৰান্ত হয়। ফলত খিংখিনীয়া স্বভাৱৰ হয় ৰাজ্যৰ নৈশবাসৰ দুই প্ৰধান ষ্টপেজৰ দোকানী। সেই একেই সমস্যাই অসমৰ নৱপ্ৰজন্মৰ 80% লোকক আক্ৰান্ত কৰিছে। ক্ৰমবৰ্ধিত মোবাইল আসক্তিৰ ফলতে ৰাজ্যৰ গৰিষ্ঠ সংখ্যক ডেকা গাভৰুৱে নিশা টোপনি ক্ষতি কৰিবলৈ লৈছে। চিন্তাৰ বিষয় হৈছে অসমৰ পৰিৱেশত দিনৰ পোহৰত কেইবাঘণ্টা হ'লেও নিশাৰ দৰে দেখাই জিৰণি নাপায়। ফলত নৱপ্ৰজন্মৰ মাজত বাঢ়িছে মানসিক অসুস্থতা। পূৰ্বে অসমীয়া গ্ৰাম্য জীৱনত সোনকালে নিশাৰ ভাত খাই খেতেলিত উঠাটোৱেই আছিল অলিখিত নিয়ম। কিন্তু সম্প্ৰতি চহৰ বাদেই গাঁৱতো নিশাৰ আহাৰ 11 বজাতহে বেছিভাগ পৰিয়ালে গ্ৰহণ কৰে। দেশৰ আন প্ৰান্তৰ তুলনাত যিহেতু উত্তৰ পূৰ্বাঞ্চলত ভৌগোলিক পাৰ্থক্য আছে, সেয়েই পদ্ধতি অপকাৰী বুলি প্ৰমাণিত হৈছে। আনহাতে আহাৰ গ্ৰহণৰ পিছত বিচনাত উঠিলেও নোশোৱে 80% ডেকা গাভৰু। বেছিভাগে মোবাইলত গেম অথবা ছ'চিয়েল মিডিয়াত ব্যস্ত হৈ থাকে। কে বেলি উঠাৰ পিছতো খেতেলিত থাকে তেওঁলোক। এই অভ্যাস বাহাল থাকিলে অসমৰ নৱপ্ৰজন্ম অনুৎপাদনশীল হৈ পৰিব বুলি শংকা কৰিছে চিকিৎসা বিশেষজ্ঞই। নিশাচৰ হোৱাৰ স্বভাৱে মগজুত অযথা চাপৰ সৃষ্টি কৰিছে বহুতৰে, ফলত হেৰুৱাইছে মেধা শক্তি। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।